যাবলে খুব ভয় লাগিছে, কিন্তু সাহসটো কৈছো এইখিনিলৈকে আহি লওক, এইখিনিলৈকে যাব পাৰোঁ চাই লওক, ভয় ভয় লাগি আছো বহুত, লাহে লাহে যাবলৈ চেষ্টা কৰিম। নমস্কাৰ বন্ধুসকল, আজি আমি উপস্থিত আছোঁ ৰহা ফুলগুৰিত। আৰু আপোনালোকে দেখিছে এটা শাকু, যিডাল শাকু আমি কেতিয়াও উঠি পোৱা নাই, মুখতে আছে মানস। আৰু মানসে ইতিমধ্যে শাকুডালৰ মাজলৈকে গ'ল, মাজলৈকে গৈ উভতি আহিলে। আৰু মই যত্ন কৰিম শাকুডালৰ কিমানলৈকে যাব পাৰোঁ, বুকু কপি আছে উঠাৰ আগতে, তথাপি অকণ এণ্টাৰটেইনমেণ্টৰ কাৰণে শাকুডাল উঠিব যত্ন কৰিম। প্ৰথমবাৰৰ কাৰণে শাকু, জীৱনৰ প্ৰথমবাৰৰ কাৰণে মানে শাকুৱে পাৰ হ'বলৈ যত্ন কৰিম, নাজানো কিমান দূৰলৈকে যাব পাৰোঁ। বেলেঞ্চ ৰাখি খোজ কাঢ়িবলগীয়া হৈছে, আৰু যিসকল মানুহে সদায়
বিপদ সংকুলভাৱে ইয়াৰ স্থানীয় মানুহখিনি কিন্তু অহা যোৱা কৰে, যিহেতুকে ইয়াত তামোল বান্ধি থৈছে, দেখিছে নহয় তামোল, আৰু তামোল এইবোৰ বৰষুণ ৰ'দ বা বৰষুণত পচি যোৱাৰ সম্ভাৱনা থাকে, গতিকে ইয়াত হয়তো কপট বাঁহ বা এইটো দুদলীয়া কৰি যদি দিয়ে তেতিয়াহ'লে তেওঁলোকৰ অহা যোৱা যথেষ্ট সুবিধা হ'ব বুলি মই ভাবোঁ। ভগৱানৰ আশীৰ্বাদ আৰু তোমালোকৰ শুভকামনা থকাৰ কাৰণে কিজানি মই ইটো পাৰৰ পৰা সিটো পাৰ কোনো ৰকমে আহি পালোহি, খুব সন্তপৰ্ণে। আৰু বন্ধুসকল, ইয়াত দেখিলে প্ৰথমবাৰৰ কাৰণে সাঁতোৰে মই সিটো পাৰলৈ পাৰ হৈ গ'লোঁ আৰু এইবাৰ পালোহি। চ' ধন্যবাদ মানৱ, তুমি মোৰ এই মানে দুৰ্লভ ভিডিঅ'টো কৰাৰ কাৰণে মানৱক ধন্যবাদ।